এখন ডেইৰী ফাৰ্ম কৰি আমি কিমান ইনকাম কৰিব পাৰোঁ, এখন ডেইৰী ফাৰ্ম কৰি এখন ঘৰ চলিবনে নাই, এই ধৰণৰ প্ৰশ্ন মই পাই থাকোঁ। আপোনালোক বহুতে মোলৈ ফোন কৰে আৰু সোধে যে ডেইৰী ফাৰ্ম কৰিব বিচাৰিছোঁ, কিমান ইনকাম হয় একচুৱেলি ডেইৰী ফাৰ্মিঙত। সেইকাৰণে বলক আজি আমি আমাৰ ভিডিঅ'ত কথা পাতোঁ, ডেইৰী ফাৰ্মিঙেৰে আমি কিমান দূৰ ইনকাম কৰিব পাৰোঁ, কিমান খৰচ থাকে, কিমান ৰিস্ক থাকে, গোটেইবোৰ কথা পাতিম। আমি ৰিয়েল লাইফ নাম্বাৰ্ছবোৰ ল'ম আৰু প্ৰেক্টিকেল চিটুৱেশ্যনত কিমান ইনকাম কৰিব পাৰি সেই ধৰণৰ কিছু কেলকুলেশ্যন কৰিম আৰু লাষ্টত আমি এটা নাম্বাৰ ল'ম। মোৰ যোৱা ভিডিঅ'টোত আপোনালোকে বহুতো মৰম দিছে, জব ভাৰ্চেছ বিজনেছ ভিডিঅ'টোত। আশা কৰিছোঁ এইটো ভিডিঅ'টো আপোনালোকে মৰম দিব। হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ধৰি লওক যে আপোনাৰ 5জনী গাই আছে আৰু লগত আছে 2জনী হেইফাৰ বা কাল্লা গৰু, তাৰ লগতে আছে আপোনাৰ 2টা এবছৰীয়া মানৰ মাইকী পোৱালি আৰু আছে আপোনাৰ 2টা সৰু পোৱালি। এই 5জনী যে ডাঙৰ গৰু আছে, গাই আছে, সিহঁতে আপোনাক দিনটোৰ ভিতৰত 50 লিটাৰ গাখীৰ দিয়ে আৰু কাল্লাকেইজনীয়ে আপোনাক 2-3 মাহ পিছত সিহঁতে পোৱালি দিব আৰু যিকেইজনী এবছৰীয়া আছে সিহঁতে বৰ্তমান সময় আছে, সিহঁতে মানে ড্ৰাই হৈ আছে। চ' অভাৰঅল 5টা এনিমেল আছে মিল্কিঙত আৰু 5টা এনিমেল আছে ড্ৰাই অৱস্থাত। এতিয়া গোটেইখিনিৰ ওপৰতে আমাৰ ফিডৰ কষ্ট হ'ব। আমি এটা হিচাপ কৰোঁ, 50 লিটাৰ গাখীৰ যদি আমি ডেইলি 60 ৰুপিজকৈ বিক্ৰী কৰোঁ, 60 টকা কৰি বিক্ৰী কৰোঁ, তেতিয়া আমাৰ 3000 টকা হয়। তাৰ ওপৰত এই যিটো প্ৰাইচটো কথা, এইটো অলপ আপ ডাউন থাকিব, কাৰোবাৰ 55, কাৰোবাৰ 50, কাৰোবাৰ 45ও হ'ব পাৰে। যদি আমি বেষ্ট কেছ চিনাৰিঅ'টো লওঁ, আমাৰ ইয়াতে যদি মই দৰঙৰ কথা কওঁ, তেতিয়া 60 টকা লিটাৰ বিক্ৰী হৈ আছে গাখীৰ আৰু সেই অৱস্থাত আমাৰ 3000 টকা মানে ডেইলি ৰেভিনিউ হয়। নেক্সট হৈ গ'ল আমাৰ ফিডৰ কষ্টটো। এবেগ দানা মোটামুটি আমাৰ 1200-1300 সেয়াৰ ভিতৰত থাকে। যদি মই 1220 টকামানকৈ ধৰোঁ এক বেগ দানা আৰু তাৰ লগত আমি যদি আৰু এটা দানা ব্যৱহাৰ কৰোঁ কষ্টটো কমাবলৈ, তো মোটামুটি মোৰ ফিড কষ্ট দিনটোত 1180 টকা বা 1200 টকাৰ ভিতৰত আহে। চ' মই ইয়াতে ফিগাৰ এটা ধৰিছোঁ 1187 ৰুপিজৰ, 1187 টকাৰ। তাৰপিছত হৈ গ'ল আমাৰ চেলেৰীৰ কথা বা মানুহ ৰখাৰ কথা। যদি আপুনি ফাৰ্মখন নিজে কাম কৰিছে তেতিয়াহ'লে মানুহৰ বস্তুটো নাহে, কিন্তু যেতিয়া বেছিকৈ এনিমেল থাকে তেতিয়া আমাক এজন মানুহ দৰকাৰ হয়। তো মোটামুটি আমি ধৰিব পাৰোঁ যে আপোনাৰ মোটামুটি 500 পৰা 600 টকা আপোনাৰ চেলেৰী নামত যাব। মই যদি 600 টকা ধৰোঁ তেতিয়াহ'লে সেইটো এটা আমাৰ কষ্ট হৈ গ'ল। চ' ফিড কষ্টটো ধৰিলোঁ আমি 1100 চামথিং, মানে 1180 টকা আৰু এইফালে 600 টকা ধৰিলোঁ। মই নাম্বাৰবোৰ স্ক্ৰীণত দেখুৱাই যাম, একজেক্ট নাম্বাৰবোৰ। তাৰপিছত আমি লেবাৰ ধৰিলোঁ বা এমপ্লয় কাম কৰা মানুহজনৰ 600 টকা 500 টকা ধৰা এটা ফিগাৰ ধৰিলোঁ। তাৰপিছত হৈ গ'ল আমাৰ ট্ৰান্সপৰ্টৰ খৰচ এটা। আমি গাখীৰটো এটা জেগাৰ পৰা আনটো জেগালৈকে লৈ যাব লাগিব, বিক্ৰী কৰিবলৈ, ক'ৰবাত দিবলৈ লৈ যাব লাগিব আৰু সেই অৱস্থাত আমাৰ তেলৰ খৰচ এটা হ'ব, সেইটো আমাৰ যদি 100 টকা ধৰোঁ। তাৰপিছত হৈ গ'ল আমাৰ মেডিচিন বা ছাপ্লিমেণ্টৰ খৰচটো। এই খৰচটো আপোনাৰ ভেৰিয়েবল হয়, মানে আপ ডাউন হ'ব পাৰে, এটা ফিক্স নাম্বাৰ আমি ধৰিব নোৱাৰোঁ। তথাপি মই যদি হিচাপ কৰি চাওঁ, ডেইলি আমাৰ 300 টকাৰ পৰা 500 টকাৰ ভিতৰতে এই কষ্টটো হ'ব। চ' যদি আমি 300 টকা ধৰোঁ তেতিয়াহ'লে আমাৰ টোটেল ফিড কষ্ট, যিটো চবতকৈ ফাৰ্মখনত ইম্পৰ্টেণ্ট, যিটো য'ত পইচাটো বেছিকৈ ওলাই যায়, সেইটো হৈছে ফিডৰ কষ্টটো। আমাৰ যিহেতু 5জনী গাই গাখীৰ দি আছে আৰু 5জনী ইফালে আমাৰ মানে 5টা এনিমেল আছে যিকেইটা ড্ৰাই হৈ আছে, তো ইহঁতকো আমি দানা দিব লাগিব। চ' সেইকাৰণে আমাৰ মোটামুটি এজনী গৰুৱে দিনটোত ভাল, মানে গোটেই 5জনীৰ ভিতৰতে কাৰোবাৰ গাখীৰ বহুত বেছি আছে, কাৰোবাৰ গাখীৰ কম আছে, কোনোবাজনী ইহঁতেতো ড্ৰায়ে আছে কেইটামান। গতিকে সেই হিচাপে চাব গ'লে আমাৰ অভাৰঅল মানে 50 লিটাৰ হৈ আছে আৰু আমি সিহঁতক সেই হিচাপে আমি ফিডো দিব লাগিব। চ' টোটেল কষ্ট দিনটোৰ ভিতৰত মই 1100 চামথিং ফিডত ধৰিছিলোঁ আৰু এনেকৈ আমি 600 টকা চেলেৰীত, 100 টকা ট্ৰান্সপৰ্টত আৰু মেডিচিন ছাপ্লিমেণ্টত আমি 300 পৰা 500 টকাৰ ভিতৰত ধৰিলোঁ। এতিয়া যিটো আমাৰ টোটেল ৰেভিনিউ হৈ আছে, মানে টোটেল যিটো পইচা আহি আছে আমাৰ, সেইটো হৈছে দিনটোত 3000 টকা আৰু টোটেল যিটো খৰচ হৈ আছে দিনটোত সেইটো হৈছে 2187 বা 2000 টকা আমি ধৰিব পাৰোঁ, 2200 টকা আমি ধৰিব পাৰোঁ। 2187 হ'লে বেছি স্পেচিফিক হ'ব। চ' আমি 2187 আমাৰ খৰচ আহি আছে। এই খৰচটো আপোনালোকৰ নিজৰ অনুযায়ী অলপ আপ ডাউন হ'ব পাৰে, বাট এপ্ৰক্সিমেটলি যদি 50 লিটাৰ গাখীৰ থাকে তেতিয়া মোটামুটি 2000 পৰা 2200 টকামান খৰচ হ'বই আপোনাৰ। তাৰপিছত এইখিনি যেতিয়া আমি ওলাওঁ তেতিয়া আমাৰ খৰচ হৈ যায়, মানে খৰচৰ পৰা আমাৰ যিটো খৰচটো কাটি ইনকামৰ পৰা, সেইটোৰ পৰা হৈ যায় আমাৰ টোটেল 813 টকা বা টু বি প্ৰিচাইজ 800 টকা হৈ যায়। চ' দিনটোত আমাৰ পকেটত পইচা থাকিব 800 টকা যদি আমাৰ 50 লিটাৰ গাখীৰ আছে। ইয়াতে কিন্তু বহুত বস্তু আৰু এতিয়া সোমাব থাকিল, যেনে ফাৰ্মখন কৰোঁতে আমি এইটো বস্তু চাব লাগিব যাতে আমি যেতিয়া গৰুবোৰ আনিম, গৰুকেইজনী কিনিম, সিহঁতৰ যিটো মিল্কিং চাইকেল সেইটো গোটেইকেইজনীৰে মানে এটা ডিফাৰেণ্ট চাইকেলত চলিব লাগিব। মানে 5জনীৰ ভিতৰত 2জনী আগতীয়াকৈ পোৱালি দিলে কিছু, সিহঁতৰ গাখীৰটো অলপ বেছি থাকিল, বাকীকেইজনীয়ে অলপ পিছত পোৱালি দিলে, বা যদি আমি 5জনীৰ পৰা যদি আমি এজনীৰ পৰা ধৰোঁ তেতিয়াহ'লে এজনীৰ পৰা আমি 2জনী কৰিছোঁ, 2জনীৰ পৰা
5জনী কৰিছোঁ আমি এনেকুৱাকৈ যাব লাগিব যাতে সিহঁতৰ চাইকেলটো গোটেই বছৰটো চলি থাকে মানে মই এইটো ক'ব বিচাৰিছোঁ যদি 5জনী গাই একেলগে পোৱালি দিয়ে আৰু 5জনী গাই গাখীৰটো এটা সময়ত পিক অৱস্থাত থাকে বহুত বেছি অৱস্থাত থাকে এটা সময়ত গোটেই 5জনীয়ে ড্ৰাই হৈ যাব আৰু আপোনাৰ ফাৰ্ম তেতিয়া নচলে চ' আমি সেই হিচাপে আমি ফাৰ্মখনৰ ইক'চিষ্টেমটো ডেভেলপ কৰিব লাগিব যাতে আমাৰ 5জনী হওক বা 10জনী হওক বা যেইজনীয়ে নহওক আমি যাতে গোটেই বছৰটো কম পৰিমাণে হ'লেও গাখীৰ পাই থাকোঁ যাতে আপোনাৰ ৰেভিনিউ আপোনাৰ ইনকামটো জিৰ' হৈ নাযায় চ' এইটো এটা বহুত ডাঙৰ ফেক্টৰ মই দেখিছোঁ অভাৰঅল এইটো আমি এই প্ৰব্লেমটোত আমি চবেই ফচোঁ আমি চবেই সোমাই পৰোঁ আমিও সোমাই পৰিছোঁ গতিকে মই এইবাৰ মানে সেইটোৱে বিচাৰিছোঁ যাতে আমি সেইটো ধৰণকে আমি আগবাঢ়োঁ খৰচ যিহেতু থাকে যথেষ্টখিনি খৰচ থাকে চ' আমি এটা পৰ্চন অফ আমি মানে খৰচৰ কাৰণে ৰাখিব লাগিব আৰু যদি ভাবিছে যে মই ষ্টাৰ্ট কৰিব বিচাৰিছোঁ তো আমি এটা ৰানৱে ৰাখিব লাগিব মানে নেক্সট 5 মাহৰ কাৰণে আমাৰ যাতে দানাৰ খৰচটো বা মেডিচিনৰ খৰচটো আমাৰ তাত যাতে সেইখিনি ইনভেষ্টমেণ্ট থাকে তাৰপিছতহে আমি মানে সেনেকৈ এটা আৰম্ভণি কৰিব পাৰোঁ চ' এইটো হৈ গ'ল মেইন এটা কথা তাৰপিছত হৈ গ'ল আমাৰ মেডিচিন খৰচটো বা আমাৰ কিছুমান হঠাৎ কিছুমান প্ৰব্লেম আহি পৰে বেমাৰ আজাৰৰ হৈ গ'ল বা মাৰ্কেটখনৰ ফ্লাকচুৱেশ্যন প্ৰাইজৰ কেতিয়াবা আপুনি ভালে দাম পাই আছিলে হঠাৎ দামটো কমি গ'ল বা দামটো আমি নাই পোৱা বা ফিডৰ দামৰ কথাটো চ' আমি কোৱালিটি ফিড দিব লাগিব কিন্তু আমি দামটোও চাব লাগিব তাৰপিছত যদি কোৱালিটি ফিড নিদিয়ে গাখীৰৰ কোৱালিটিটো বেয়া হ'ব তেতিয়া গাখীৰৰ দামো কম পাব বা দাম নাপাব বা বেয়া হ'ব বিক্ৰী কৰোঁতে চ' আমি ফিডৰ বস্তুটোও চাব লাগিব তো যিখিনি কেলকুলেশ্যন মই প্ৰথমতে ক'লোঁ যে আমি দিনটোত আমাৰ 800 টকা থাকি গৈছে পকেটত এই বস্তুটো আপ ডাউন হৈ থাকিব যদি আমি মানে প্লেনভাৱে আগনাবাঢ়োঁ গতিকে বেমাৰ আজাৰৰ কাৰণে সেইটো এটা এনেকুৱা বস্তু যিটো মানে আমি অলপ সেইটো কাৰণে প্ৰিপেয়াৰ থাকিব লগা হৈ যায় যিটো খৰচ হয় মানে ডেইলি যদি আপোনাৰ 500 টকা কৰি ওলাই গৈছে সেইটো গ্ৰামত তেতিয়াহ'লে আপোনাৰ গোটেই বস্তুটো মানে কমি যাব এই চিটুৱেশ্যনটো যিটো মই 800 টকাৰ দিনটোত বাচা যিটো কথা কৈছোঁ মানে আমাৰ ডেইলি যদি 800 টকাকৈ থাকে তেতিয়া আমাৰ মাহত আমাৰ 24,000 থাকিব আৰু আমি গাখীৰৰ প্ৰডাকশ্যনটো অলপমান যদি ইয়াৰ কৰোঁ আমাৰ 25,000 24,000 আমি ধৰিব পাৰোঁ মাহটোৰ ভিতৰত চ' এইটো কথা হৈ গ'ল ইয়াৰ ভিতৰত যিটো প্ৰফিট বা লছৰ মাৰ্জিনটো যিটো গোটেই অভাৰঅল বস্তুটো সেইটো হৈ গ'ল আমি কেনেকৈ আমি ডিজাইন কৰিছোঁ অভাৰঅল খৰচ আৰু ইনকামৰ বস্তুবোৰ আমাৰ ডেলিভাৰী দিবলৈ যোৱা জাগাটো কিমান দূৰ আমাৰ কাম কৰা মানুহ আমাৰ দানা খৰচ ইত্যাদি চ' যদি তথাপিও আমি অভাৰঅল চাওঁ তেতিয়াহ'লে আমাৰ 50 লিটাৰ গাখীৰত এইখিনি খৰচ যদি আমি বাদ দিওঁ তেতিয়া আমাৰ দিনটোত 800 টকা বা মাহত আমাৰ 24,000 ৰুপিজ এটা আমাৰ পকেটত একচুৱেলি আহে আপোনাৰ ফাৰ্মখনৰ ডেইলি ইনকামটো আৰু কিছুমান বস্তুৰ ওপৰত নিৰ্ভৰ কৰে যেনে আমি ফাৰ্মখন কৰাৰ আগতে আমি ফিডৰ কষ্টটো বা কি ফিড এভেইলেবল আছে সেইটো আমি অলপ ৰিচাৰ্চ কৰি ল'ব লাগিব মানে ফিডৰ ক্ষেত্ৰত বহুতো ফিড এভেইলেবল থাকে সিহঁতৰ প্ৰাইচবোৰো তেনেকৈ বেলেগ হয় যিটো আপোনাৰ কাৰণে সুইটেবল যিটো ৰাইট ফিড হয় সেইটো আমি ল'ব লাগিব কম খৰচত কিবা ভাল দানা আছে নেকি আমি সেইটো চাব লাগিব খেৰৰ বস্তু এটা থাকিল ঘাঁহৰ বস্তু এটা থাকিল যিবোৰে মানে এক্সট্ৰা আৰু কষ্টটো ৰাখিব পাৰে অলদো আমি ঘাঁহ যদি অলপ ভালকৈ কৰি লওঁ নিজে আৰু খেৰটো আমাৰ ধানৰ খেতি থাকেই সকলোৰে সেনেকৈ আমাৰ হৈ যায় তাৰ উপৰি আহে মেডিচিনৰ বস্তুটো কেলছিয়াম বা মিনাৰেল মিক্সচাৰ বহুত বেলেগ ধৰণৰ ব্ৰেণ্ডৰ বহুত বেলেগ ধৰণৰ প্ৰাইচ থাকে চ' আমি সেই হিচাপে আমি ৰাইট এটা প্ৰাইচ ল'ব লাগিব গোটেইখিনিয়ে ভাল কাৰোবাৰ কাৰণে কোনোবাটো বেছি ভালকৈ এক্ট কৰে আৰু কোনোবাটো অলপ কমকৈ কৰে আমি সেই ৰাইট ছাপ্লিমেণ্টটো বা আমাৰ ৰাইট কোৱান্টিটি ল'ব লাগিব মানে সৰু 1 লিটাৰো আহে 5 লিটাৰো আহে বা 20 লিটাৰো আহে তো কোনটো আমি ল'ম যাতে আমাৰ কম খৰচ হয় সেইখিনি আপোনালোকে নিজে কৰি ল'ব লাগিব আৰু তাৰ উপৰি আৰু এটা কষ্ট থাকে যিটো হৈছে কিবা এটা সৰু সুৰা বেমাৰ হ'লে আমি VFA বা ডক্টৰ এজনক মাতি আমি এটা বেজি দিব লাগে বা আমি চেলাইন দিব লাগে যদি আমি সম্ভৱ হয় আমি অভাৰ দ্য টাইম মই কোৱা নাই যে প্ৰথমতেই কিন্তু সম্ভৱ হ'লে অভাৰ দ্য টাইম আমি এটা মাছলত এটা ইণ্টাৰমাস্কুলাৰ বেজি কেনেকৈ মাৰে আৰু পাৰিলে ভেইন বিচাৰি কেনেকৈ চেলাইন লগায় বা ভেইনত কেনেকৈ বেজি দিয়ে আমি সেই বস্তুবিলাকো শিকাৰ দৰকাৰ আৰু এইখিনি বস্তু যদি আমি কৰোঁ তেতিয়াহ'লে আমাৰ মোটামুটি এটা ইনকাম এটা হৈ যায় মাহত এটা পইচা থাকি যায় তাৰ উপৰি আমি লাহে লাহে যিমানে এক্সপাণ্ড কৰোঁ বা যিমানে যদি ভেৰিয়েশ্যন আনো যেনে আমি গাখীৰৰ লগতে আমি দৈ পনীৰ সেইবিলাকৰ কষ্ট মই ইয়াতে আনাই নাই আমি অকল মিল্কৰ কথা পাতিছোঁ যদি আমি সেইবোৰো আনো তেতিয়াহ'লে আমাৰ যিটো হয় ইনকাম হয় সেইটো আৰু বাঢ়ি যায় গাখীৰৰ পৰা আমি দৈ বনালে আমাৰ 120 পৰা 150 টকাৰ ভিতৰত লিটাৰ থাকে আৰু লগতে আমাৰ যদি পনীৰ হয় তেতিয়া 500 টকামানকৈ কিলো থাকে ঘিৰ দাম আৰু বেছি গতিকে এইবোৰ বস্তু হৈ গ'ল অভাৰঅল এনেকৈ যদি আমি প্লেন কৰোঁ তেতিয়াহ'লে এখন ডেইৰী ফাৰ্ম হয় ভালেই হোপ কৰিবলৈ কিন্তু তাৰ লগতে অহা যিবোৰ চেলেঞ্জ আছে সেইবোৰৰ কাৰণে আমি সাজু থাকিব লাগে আমাৰ তাত অলপ পইচা অলপ ৰানৱে যদি আমাৰ তাত মানে সদায় ডেইলি ইনকামৰ ব্যৱস্থা হোৱা নাই বা আমাৰ ইমান প্ৰডাকশ্যন নাই তেতিয়াহ'লে আমাক সেইখিনি কাৰণে এটা ৰানৱে আমাক দৰকাৰ হয়
এতিয়া এইকেইজনী হৈছে হেইফাৰ, ইহঁতে ড্ৰাই হৈ আছে, পিছফালে থকা পোৱালিকেইটাও ড্ৰাই হৈ আছে। সিহঁতে বৰ্তমান এইকেইজনীৰ গাখীৰেদি বা ইহঁতৰ যিটো পইচা আমাৰ এই গাইকেইজনীৰ পৰা আহি আছে সেইটো দি সিহঁতে আমি চলাই আছোঁ। মই একদম মানে যিটো প্ৰেক্টিকেল ৰিয়েল ৱৰ্ল্ডত যেনেকুৱা হয় তেনেকুৱা ফিগাৰবোৰ দিছোঁ, এনেই কিছুমান ফিগাৰ দিয়া নাই। আৰু যিমানে স্কেল কৰোঁ সিমানে আৰু বেলেগ বেলেগ ধৰণৰ অপৰচুনিটি বা আইডিয়াছবোৰ বা মাৰ্কেটখন আৰু ডাঙৰ হৈ যায়। তো আমি বেষ্ট প্ৰাইচ এটা বিচাৰি আমি মানে ওলাই যাব লাগে। আমি মানে সহজে বস্তুটো থাকিব নালাগে যে ঘৰৰ পৰা লৈ যাব বা তেনেকুৱা ধৰণৰ বহুত মানে কি হয় সেইটো কাৰণে আমি দামবোৰ কম পাওঁ। চ' যদি আমি অলপ কষ্ট কৰোঁ তেতিয়াহ'লে আমাৰ মানে প্ৰাইচটো আমি এটা ভাল পাই যাওঁ আৰু শিকিবলৈ বহুত বস্তু থাকে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব। আৰু নেক্সট আৰু সুধিব আপোনালোকে কি ধৰণৰ ভিডিঅ' বিচাৰিছে ডেইৰী ফাৰ্মিঙৰ ওপৰত। আজি ভিডিঅ'টো এইখিনিয়ে আছিলে। ধন্যবাদ।